কোভিডৰ এই মহামাৰীৰ মাজতে আহি পালে শাৰদীয় দুৰ্গা পূজা। কোভিড প্ৰটকল মানি যোৰহাটত আয়োজন দুৰ্গা পূজা। আগৰ উৎসাহ উদ্দীপনা নাই পূজা সমিতিসমূহৰ। শৰত আকৌ আহিল। শৰত বুলি ক'লে শাৰদীয় দুৰ্গা পূজাৰ মাদকতাই বেলেগ। কিন্তু এইবাৰ যোৰহাটত শাৰদীয় দুৰ্গা পূজা পালন কৰা হ'ব মাত্ৰ আনুষ্ঠানিকতা ৰক্ষা কৰি। দেখা পোৱা নাযাব বিগত বৰ্ষসমূহৰ দৰে বিভিন্ন ধৰণৰ ৰূপসজ্জা। নাথাকিব কোনো ধৰণৰ মণ্ডপ, নিমাওমাও পৰিৱেশ, মৃন্ময় শিল্পীসকলৰ মূৰ্তিস্থলী। তথাপিতো এই কোভিডৰ দুৰ্যোগৰ মাজতেই ৰাইজে আনুষ্ঠানিকতা ৰক্ষা কৰি পালন কৰিব শাৰদীয় দুৰ্গা পূজা। সকলোৱে আশা এই দুৰ্গা পূজাই সকলো মহামাৰী দূৰ কৰি নিয়ক, পুনৰ আগৰ পৰিৱেশ ঘূৰি আহক। আয়োজনটো আমাৰ চৰকাৰে যিটো নীতি নীতি নিৰ্দেশ আমি সেইমতে কামটো কৰিবলৈ আগবাঢ়িছোঁ। তেওঁলোকে যিটো আমাক গাইডলাইন দিছে সেই গাইডলাইনটোকে আমি অনুসৰণ কৰিছোঁ। কি কি হ'ব আপোনালোকৰ এই দুৰ্গা পূজাত? পূজা কিভাগ হ'ব, নিয়মত যিবিলাক পূজা হ'ব সেই পূজাকে কিভাগ হ'ব, আৰু বাকী অন্য আমাৰ যিবিলাক আগৰ আছিলে যেনেকৈ ধৰি লওক সম্বৰ্ধনা সভা, তাৰপিছত আমাৰ শংখ দবা বাঁহ সেইবিলাক আমাৰ হেৰি প্ৰতিযোগিতা হয়, সেইবিলাক নাম প্ৰতিযোগিতা আছিলে সেই নাম প্ৰতিযোগিতা সেইবিলাক আমি সম্পূৰ্ণভাৱে বাদ দি দিলোঁ। বাদ দি দি পেলাই অকল আমি পূজা ভাগে এইবাৰ কৰিব লৈছোঁ। আৰতি চাৰতি নহ'ব? আৰতি নহয়, আৰতি নহয়, মুঠতে একোৱেই নহয়। যিটো আমাৰ নিয়মৰ ভিতৰত হ'ব সেইটোকে অকল পূজা হ'ব, আৰু অকল পূজা ভাগ হ'ব। ৰাইজ আহিলে কেনেকুৱা ধৰণৰভাৱে নীতি নিৰ্দেশনা ৰাখিছে আপোনাৰ ৰাইজ আহি? আমি এটা কথা চিন্তা কৰিছোঁ, আমাৰ মানুহবিলাকেতো নাম গাবলৈতো ইচ্ছা কৰে, হয়নে? পূজাত আমি ভাবিছোঁ 10গৰাকী বা 5গৰাকী মাইকী মানুহ যিবিলাক নাম গাবলৈ ইচ্ছা কৰে তেওঁলোকক আমি নাম গাবলৈ দিম, কিন্তু এটা সময় দিম যে ইমান সময় আপোনালোকে নামটো গাব। আৰু সেই যেতিয়া তেওঁলোকে নামটো গাব আমি তেখেতৰ কাৰো কম যে আপোনালোকে এই ৰাখি দিয়ক। ইয়াৰ তাৰপিছত যদি কোনোবা যদি আহে ঠিক তেনেকৈ আমি দিম, বা 5গৰাকী বা তেনেকুৱা নাম গাবলৈ দিম, কিন্তু সেইটো ঠিক কথা, কাৰণ নাম নহ'লে পূজা ভাগটো ভাল নালাগে, হয়নে? মাইক চাইক তেনেকুৱা ধৰণৰ লগাব নাই, মাইকৰ কথাটো আমি হেৰি কৰা নাইকিয়া, কিন্তু কথা হৈছে কি আমি ইয়াতেতো এটা এনাউন্সমেণ্ট এটা দি থাকিব লাগে যে সেইকাৰণে আমি মাইক এটা আমি ব্যৱহাৰ হেৰি কৰিম, সেইটো আমাৰ ইয়াৰ ভিতৰতে হ'ব। বহলোৱা নহয় আৰু? অঁ বহল বাহৰীয়া নহয়, মানে আগতে গীত চিত লগাই তেনেকুৱা? নাই নাই নাই, সেইটো নহয়, কোনো ধৰণৰ হেৰি নহয়। বিদ্যাধৰ কলিতা, ৰিপৰ্ট, নিউজ নাও 24x7।